ঈদৰ আনন্দৰ মাজতে লক্ষীমপুৰত এক অঘটন ৰঙা নদীত খলিল সমাধি দুই কিশোৰৰ লক্ষীমপুৰৰ দেওবিল বান্তৰ ৰঙা নদীত সংঘটিত হল এই হৃদয় বিদাৰক ঘটনা নৰাগাঁৱৰ জয়দীপ হাজৰিকা আৰু মৃন্ময় দত্ত নামৰ সপ্তম শ্ৰেণীৰ দুই ছাত্ৰৰ মৃত্যু হৈছে লগৰীয়াৰ সৈতে গা ধুবলৈ নামোতে নৈৰ কোবাল সোঁতে উটুৱাই লৈ যায় দুয়োকে পিছত এছ ডি আৰ এফে অভিযান চলাই উদ্ধাৰ কৰিছে দুয়োৰে মৃতদেহ অতি দুৰ্ভাগ্যজনক এক ঘটনা ঈদৰ আনন্দৰ মাজতে লক্ষীমপুৰত এই অঘটন আজি সংঘটিত হয় ৰঙা নদীত খলিল সমাধি ঘটে দুই কিশোৰৰ লক্ষীমপুৰৰ দেওবিল বান্তৰ ৰঙা নদীত এই হৃদয় বিদাৰক ঘটনা সংঘটিত হয় নৰাগাঁৱৰ জয়দীপ হাজৰিকা আৰু মৃন্ময় দত্ত নামৰ সপ্তম শ্ৰেণীৰ দুই ছাত্ৰৰ মৃত্যু হয় লগৰীয়াৰ সৈতে গা ধুবলৈ নামতেই নৈৰ কোবাল সোঁতে উটুৱাই লৈ যায় দুয়োকে পিছত এছ ডি আৰ এফে অভিযান চলাই উদ্ধাৰ কৰে দুয়োৰে মৃতদেহ উজনিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অব্যাহত ৰাখিছে মাৰাথন নিৰ্বাচনী প্ৰচাৰ ইয়াৰ মাজতে আজি তিতাবৰত বিজেপিত যোগদান কৰে 400+ খ্ৰীষ্টান ধৰ্মী লোকে মুখ্যমন্ত্ৰীৰ উপস্থিতিত সংখ্যালঘুৰ প্ৰায় 400 লোকে বিজেপিত যোগদান কৰে ইয়াৰ লগতে মুখ্যমন্ত্ৰীৰ সুস্বাস্থ্য কামনা কৰি যীশুৰ ওচৰত প্ৰাৰ্থনাও জনায় খ্ৰীষ্টান ধৰ্মৰ লোকসকলে বিভিন্ন প্ৰান্তত বিজেপিত যোগদান কাৰ্যসূচী চলি আছে আৰু নেতৃত্ব লৈ আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিভিন্ন দলৰ পৰা বিজেপিলৈ অহা মানুহৰ সংখ্যা বাঢ়িছে সমান্তৰালভাৱে বিভিন্ন ধৰ্মাৱলম্বী লোকৰো এতিয়া পৰিভ্ৰমণ ঘটিছে ভাৰতীয় জনতা পাৰ্টী দলত সংখ্যালঘু লোকৰ আন এটা বিশেষ দৃষ্টি আকৰ্ষণৰ চেষ্টা এনেধৰণে কাৰণ খ্ৰীষ্টান ধৰ্মী লোকসকলকো নিজৰ দললৈ টানি আনিবলৈ সক্ষম হৈছে ভাৰতীয় জনতা পাৰ্টীয়ে আজি মুখ্যমন্ত্ৰীক গামোচা পিন্ধাই খ্ৰীষ্টান ধৰ্মী লোকসকলে আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰে জাগৰণৰ সৃষ্টি কৰিছে উন্নয়নৰ দিশত অ প্ৰভু আমি সেই উন্নয়নৰ ভাগি হ'বৰ কাৰণে এই সময়ত একেলগ হ'বলৈ পালোঁ অ প্ৰভু তাৰ কাৰণে আমি তোমাক ধন্যবাদ জনাইছোঁ পৰম পূজনীয় পিতৃ আমি প্ৰাৰ্থনা জনাইছোঁ তেওঁ ৰাজনৈতিক আৰু সামাজিক জীৱনৰ উন্নয়নৰ কাৰণে অ প্ৰভু উন্নতিৰ কাৰণে আমি প্ৰাৰ্থনা জনাইছোঁ যাতে প্ৰভু আগন্তুক দিনবিলাকত তেওঁ যি লক্ষ্য আছে অসমক এক উন্নয়নমূলক ৰাজ্য হিচাপে ভাৰতৰ এক উন্নয়নমূলক ৰাজ্য হিচাপে গ্ৰহণ কৰাৰ ক্ষেত্ৰত প্ৰভু তেওঁৰ যি সপোন আছে লক্ষ্য আছে প্ৰভু এই সকলো লক্ষ্যবিলাকত উপনীত হ'বৰ কাৰণে পৰম পিতা প্ৰভু আমি প্ৰাৰ্থনা জনাইছোঁ তেওঁ তুমি আশীৰ্বাদ কৰিবা স্বৰ্গীয় জ্ঞান বুদ্ধি সকলোবিলাক তুমি দান কৰিবা পৰম পূজনীয় পিতৃ আমি তেওঁৰ কাৰণে প্ৰাৰ্থনা জনাইছোঁ বিভিন্ন ঠাইবিলাকত তেওঁ ভ্ৰমণ কৰি আছে ৰাজনৈতিক লক্ষ্য আৰু উদ্দেশ্যৰে প্ৰভু এই সকলো উদ্দেশ্য তুমি সামফল কৰিবা তুমি আমাক সামফল কৰোতা ঈশ্বৰ আৰু প্ৰভু আগন্তুক দিনবিলাকত তেওঁৰ নেতৃত্বত যাতে গোটেই অসমে এক সুকীয়া আসন পায় ভাৰতৰ ভিতৰত আমি তোমাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আজি 400+ নিৰ্বাচনী সভাত অংশগ্ৰহণৰ পিছতে তিতাবৰৰ শ্ৰীমন্ত শংকৰদেৱ শাখা সংঘত আশীষ লয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শ্ৰীমন্ত শংকৰদেৱ সংঘ তিতাবৰ জিলা শাখা সংঘত উপস্থিত হৈ আশীষ ললে মুখ্যমন্ত্ৰীগৰাকীয়ে সেই সময়ৰ কিছু দৃশ্য দেখুৱাইছোঁ যিহেতু মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰ সভাসমূহত ব্যাপক ৰূপত অংশগ্ৰহণ কৰি আৰু সকলোৰে মাজত সোমাই তেওঁ দৃষ্টি আকৰ্ষণ কৰিছে আৰু তাৰ মাজতেই বিভিন্ন ধৰ্মীয় স্থানসমূহো তেওঁ পৰিভ্ৰমণ কৰিছে আজি 400+ নিৰ্বাচনী সভাত অংশগ্ৰহণৰ পিছতে তিতাবৰৰ শ্ৰীমন্ত শংকৰদেৱ শাখা সংঘত আশীষ লয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘ তিতাবৰ জিলা শাখা সংঘত উপস্থিত হৈ আশীষ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে পৰিৱেশ হ'ল বিজেপি দলে 14টাৰ ভিতৰত 13 আসন লাভ কৰিব মই দিহিঙে দীপাঙে বৰাক ব্ৰহ্মপুত্ৰ সকলো জেগাতে ঘূৰিছোঁ উজনি নামনি ৰাইজৰ উৎসাহ উদ্দীপনা মোদী ৱেভ চাৰিওফালে 14টাৰ ভিতৰত আমি 13 আসন লাভ কৰিম ধুবুৰীত প্ৰতিদ্বন্দ্বিতা আছে মই ধুবুৰীত যোৱা নাই 19 তাৰিখৰ পিছত যাম তেতিয়া মই ক'ব পাৰিম ধুবুৰীৰ বিষয়ে বাকী গোটেইকেইখন আসনতে মই এবাৰ দুবাৰ তিনিবাৰ গৈছোঁ গতিকে বাকীকেইখন আসনৰ বিষয়ে মই বিশ্বাসেৰে সৈতে ক'ব পাৰোঁ ধুবুৰীত মই এবাৰো যোৱা হোৱা নাই 19 তাৰিখৰ পিছত যাম ডিব্ৰুগড়ত 4 লাখ যোৰহাটত 3 লাখ 17 তাৰিখে নলবাৰীত প্ৰধানমন্ত্ৰী আহিব তেখেত ইতিমধ্যে যোৰহাটত আহি গ'ল গুৱাহাটীতো আহি গ'ল এইবাৰ গণপৰিষদ দলৰ হৈ প্ৰচাৰ চলাবৰ বাবে তেখেতে নলবাৰীত 17 তাৰিখে আহিব এইবিলাক আহিলেতো মই ভাল পাওঁ ভোট দুটা বাঢ়ি যাব
বিজেপির বাড়িব। গতিকে মইতো তেওঁলোকক কৈছো আহা যোৱা কিবা যদি মই সহায় কৰিব লাগে কৰি দিওঁ। মোৰ চেহেৰাত কি পৰিৱৰ্তন? মইতো সদায় এনেকেই থাকোঁ। মোৰ চেহেৰাত একো পৰিৱৰ্তন নাই। বিয়া বাৰু হৈয়ে গ'ল, আৰু কি পৰিৱৰ্তন কৰিব? ল'ৰা ছোৱালী হৈ গ'ল, এতিয়া আৰু কি পৰিৱৰ্তন কৰিব? একোতো বাকী নাই। চেহেৰা পৰিৱৰ্তন ডেকা ল'ৰাইহে কৰে বহাগৰ সময়ত অলপমান, যাৰ বিয়া বাৰু পতা নাই। আমাৰ আৰু কি আৰু? তিতাবৰত মই ভাবোঁ যে এইবাৰ তিতাবৰ সমষ্টিটো নতুন হৈছে, আৰু নতুন সমষ্টিটো বিজেপিৰ অনুকূল সমষ্টি, আৰু সেইকাৰণে মই 30,000 লিড ইয়াতে মই ধৰি থৈছোঁ। তিতাবৰ 30,000 আৰামত লিড পাম। আগৰ সমষ্টিটো হ'লে 15,000 পালোহেঁতেন, নতুন সমষ্টিত 30,000 লিড আৰামত হ'ব। আমাৰ 14 পুৰুষে কংগ্ৰেছ কৰি মৰি গ'ল, কিন্তু কংগ্ৰেছৰ পৰা একো এটা নাপালোঁ। বিজেপিৰ পৰা আমি বহু সুবিধা পাইছোঁ। ঈদৰ দিনা আমাৰো ভাগ্য ভাল, বিজেপিৰ সভাত অংশগ্ৰহণ কৰাৰ সুবিধা পালোঁ। পবিত্ৰ ঈদৰ দিনাই বিজেপিক ভোট দিবলৈ আহ্বান কলিয়াবৰৰ এজন ইছলামধৰ্মী লোকৰ। পুনৰ নৰেন্দ্ৰ মোদীক দেশৰ প্ৰধানমন্ত্ৰী হিচাপে বিচাৰিলে এজন ইছলামধৰ্মী লোকে। বিজেপিৰ দিনত বহুত উন্নতি হৈছে বাবে পুনৰ বিজেপি চৰকাৰ হোৱাটো বিচাৰিছোঁ বুলি মন্তব্য কৰে লোকজনে। কংগ্ৰেছে ইমান বছৰে চৰকাৰ কৰি অসমৰ উন্নতি কৰিব নোৱাৰিলে বাবে কংগ্ৰেছক নাকচ কৰিছোঁ বুলি মন্তব্য কৰে ইছলামধৰ্মী লোকজনে। ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আৰু মন্ত্ৰী কেশৱ মহন্তই অংশগ্ৰহণ কৰা জখলাবন্ধাত বিজেপিৰ নিৰ্বাচনী সভালৈ অহা কেইবাজনো ইছলামধৰ্মীয় লোকে এনেদৰে বিজেপি দলৰ প্ৰতি সমৰ্থন প্ৰকাশ কৰে। ঈদৰ সময়ত মানে আমাৰ ঈদৰ নামাজ পঢ়ি পেলাই আজি গম পালোঁ ইয়াত মিটিং আছে। এইটো AJB BJPৰ মিত্ৰ গোষ্ঠীৰ কোন আহিছে? কেশৱ মহন্ত আহিছে, ভৱেশ কলিতা ডাঙৰীয়া ইয়াত আহিছে। পুনৰবাৰ আমি BJP চৰকাৰ বিচাৰিছোঁ। মানে এই BJPৰ দিনত যিমান কাম কাজ অগ্ৰগতি আমি দেখিছোঁ, আমি সুখী। আৰু এইবাৰো আমি ভোট দি পেলাই নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী বনাম বুলি আশা কৰিছোঁ। আপুনি কি কি সা সুবিধা লাভ কৰিছে? সা সুবিধা আপোনাৰ PM কিষাণ পাইছোঁ, অৰুণোদয় পোৱা হৈছে, এনেকুৱা কিছুমান বস্তু আমি পাইছোঁ। BJP চৰকাৰ ভাল চৰকাৰ। BJP চৰকাৰৰ নীতি নিয়ম সকলো আমি ভাল পাইছোঁ। সেইকাৰণে আমি BJP চৰকাৰ পুনৰাই বিচাৰিছোঁ। কংগ্ৰেছ চৰকাৰ বিষয়ে কি ক'ব? কংগ্ৰেছটো আৰু মানে অচল পইচা এইবিলাকৰ কাম নাই, কংগ্ৰেছৰ কাম নাই এতিয়া। আৰু কংগ্ৰেছ ইমান বছৰ শাসনত থাকি মানে আমাৰ অসমৰ কোনো উন্নতি নকৰিলে, গতিকে আমি কংগ্ৰেছক নাকচ কৰিছোঁ। কংগ্ৰেছৰ দিনে এইখিনি পোৱা নাই। আমাৰ বাপ দাদা 14 খানদান কংগ্ৰেছ কংগ্ৰেছ কৰি মৰি গ'ল, একোটা পোৱা নাই। কিন্তু BJPত আমি বহুত কিন্তু হেৰি পাইছোঁ, হেৰি অৰুণোদয় পাইছোঁ, কিন্তু কিছুমানে ঘৰো পাইছে। আমাৰ এইফালে মহিলা নাপালেও আমি হেৰি খেতিয়কৰ পইচা পাই আছোঁ। ঘৰ পোৱা নাই, আমাৰ কৰিডৰ কৰিছে, ফৰেষ্ট ঘৰ আছে আমাৰ নামত, কিন্তু ঘৰ ফৰেষ্ট বনাবলৈ দিয়া নাই। আমি বিদ্যুৎ মঞ্চল পাই আছোঁ। কোকৰাঝাৰত KLৰ 4 সদস্য গ্ৰেপ্তাৰ হৈছে। কোকৰাঝাৰৰ ৰামফল বিলৰ কনক অধিকাৰী, হাকমা বিলৰ প্ৰসেনজিৎ ৰায়, দুতমাৰ অনুপম ৰায় আৰু চেৰফাংগুৰিৰ অৰ্জুন ৰায়ক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। 2023 চনৰ 9 ডিচেম্বৰত কোকৰাঝাৰৰ দুতমা আৰক্ষী থানাৰ অন্তৰ্গত দুতমা বজাৰত চৰকাৰ ষ্টৰ্ছত গ্ৰেনেড নিক্ষেপৰ ঘটনাৰ সৈতে জড়িত আছিল এই ধৃত কনক অধিকাৰী। কনক অধিকাৰীৰ স্বীকাৰোক্তিৰ ভিত্তিত আন 3 সদস্যকো গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে। চাৰিকে আদালতত হাজিৰ কৰোৱাৰ পিছতে 4 দিনৰ জিম্মাত লয় আৰক্ষীয়ে কমতাপুৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যনৰ এইকেইজন কেডাৰ আৰু আটাইকেইজন আৰক্ষীৰ জালত পৰিছে। ছুপাৰ প্ৰাইম চলি থাকিব, কিন্তু এইখিনিতে সময় বাণিজ্যিক বিৰতিৰ। অতি সোনকালে উভতি আহিম। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। ভাৰত বহি মহান পাটলিপুত্ৰ और मगध वाला भारत है। भारत वही चंद्रगुप्त मौर्य वाला भारत है। आज का भारत घर में घुसकर मारता है।
আজ কা ভারত দুনিয়া কো দিশা দিখাতা হ্যায়। দেশৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীক ইংলেণ্ডৰ পৰা প্ৰকাশিত বাতৰি কাকত জনপ্ৰিয় বাতৰি কাকত দি গাৰ্ডিনত প্ৰকাশিত এক প্ৰতিবেদনৰ উদ্ধৃতি দি এক প্ৰশ্ন সোধা হৈছিল, যি প্ৰশ্নৰ উত্তৰত তেওঁ এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে। এতিয়া সমগ্ৰ বিশ্বত তোলপাৰ লাগিছে ৰাজনাথ সিঙৰ এই মন্তব্যৰ, যদিও বিদেশ মন্ত্ৰণালয়ে আন এক মন্তব্য কৰিছে, কিন্তু ৰাজনাথ সিঙৰ মন্তব্যই নিশ্চিত কৰিছে দেশৰ স্থিতি। এতিয়া কিন্তু সন্ত্ৰাসবাদী সংগঠনসমূহৰ সদস্যবোৰ বা নেতাবোৰ পাকিস্তানত নিৰাপদ নহয়। ভাৰতবৰ্ষই নীতি সলনি কৰিছে, ভাৰতবৰ্ষ পূৰ্বতকৈ শক্তিশালী হৈছে। পাকিস্তানত য'তে আত্মগোপন কৰি আছে সেই সন্ত্ৰাসবাদীবোৰে, সেই স্থানতে গৈ কিন্তু ভাৰতে প্ৰত্যক্ষ বা পৰোক্ষভাৱে সেইসকলক নিঃশেষ কৰিব। বিভিন্ন সময়ত পাকিস্তানে কিন্তু সেইসমূহ সন্ত্ৰাসবাদী পাকিস্তানত যে আত্মগোপন কৰি আছে সেই কথা ক'ব নিবিচাৰে বা মান্তি নহয়। বিভিন্ন সময়ত অগ্ৰাহ্য কৰে পাকিস্তানে নিজৰ মাটিত সন্ত্ৰাসবাদী সদস্যসকল সকলে আত্মগোপন কৰি থকা বুলি। কিন্তু ভাৰতবৰ্ষই বিশ্বৰ মঞ্চলৈ যোৱাৰ এই যি নীতি, পূৰ্বৰ নীতি, সেই নীতি এক প্ৰকাৰ পৰিহাৰ কৰিছে। পৰিহাৰ কৰি এনেধৰণৰ নীতি গ্ৰহণ কৰিছে যাৰ ফলত ভাৰতবৰ্ষত সন্ত্ৰাসবাদীৰ আক্ৰমণ আপাত দৃষ্টিত কমা পৰিলক্ষিত হৈছে। ভাৰতবৰ্ষই পাকিস্তানৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰি বিশ্বৰ মঞ্চলৈ যোৱাৰ উদাহৰণ বহু আছে। 1947 চনত ভাৰত স্বাধীন হৈছিল আৰু 1948 চনৰ জানুৱাৰী মাহত নিৰ্বাচনী গৰম বতৰত ৰাজনৈতিক নেতাৰ মুখ চুপতি নচলিবনে? নগদ 5,81,000 টকাসহ আটক হ'ল এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ ব্যক্তিগত সহায়ক। নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগত জিন্তু হাজৰিকাক আটক এছ এছ টিৰ দলৰ। 20 ঘণ্টীয়া জেৰাৰ অন্তত যাবলৈ দিয়া হয় অৱশ্যে জিন্তু হাজৰিকাক। ইয়াৰ পাছতেই একাংশ লোকৰ মাজত এতিয়া এই বিষয়টোক লৈ সৰব চৰ্চা হৈছে। লাখ লাখ টকাসহ আটক ভূপেন বৰাৰ ব্যক্তিগত সহায়ক। নগদ 5,81,000 টকাসহ আটক এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ ব্যক্তিগত সহায়ক জিন্তু হাজৰিকা। লখিমপুৰৰ জিন্তু হাজৰিকাৰ গাড়ীৰ পৰা উদ্ধাৰ হৈছে ধনখিনি। নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগত জিন্তু হাজৰিকাক আটক কৰিলে ফ্লাইং স্কোৱাডে। জিন্তু হাজৰিকাৰ লগতে আন 3 জন কংগ্ৰেছ কৰ্মীকো আটক কৰিছে ফ্লাইং স্কোৱাডে। এই বৃহৎ পৰিমাণৰ ধনসহ জিন্তু হাজৰিকাক আটক কৰাৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিজেপিৰ বিধায়ক দিগন্ত কলিতা সৰব হৈ পৰিছে ভূপেন বৰাৰ বিৰুদ্ধে। সেই সুৰা টকাৰ অংশীদাৰ ভূপেন বৰা। এই ঘটনাই উদঙাইছে ভূপেন বৰাৰ আচল ছবিখন। ভূপেন বৰাৰ ছবিখন তেখেতে নিজে উদঙাই দিছে। তেওঁৰ যদি ব্যক্তিগত সচিবৰ ঘৰত সুৰা আছে, পইচা আছে, তাৰমানে সেই সুৰাৰ আৰু সেই পইচাৰ অংশীদাৰ তেওঁ নিজে। ভূপেন বৰাই 24 নিৰ্বাচনৰ পিছতে 26 প্ৰাৰ্থী ঘোষণা কৰিম বুলি কোৱাৰ প্ৰতিক্ৰিয়া মানুহজনৰ আচলতে হৈছে কি বুলি আশ্চৰ্য প্ৰকাশ কৰিছে দিগন্ত কলিতাই। কংগ্ৰেছ কৰ্মীয়ে বলিয়া বুলি ভাবিব পৰাক। ৰাজীৱ ভৱনটো ভাড়ালৈ দি দল চলাবলৈও পৰামৰ্শ ভূপেন বৰাক। এইবোৰ কৰি তেওঁ বিজেপিত যোগ দিবলৈ বাট মুকুলাই আছে বুলি কটাক্ষ কৰিলে। ভূপেন বৰাৰ মগজুৰ বিকৃতি হৈছে, ভালকৈ চাৰ্ভিচিং কৰি লওক মগজু। জকৰ তেওঁ বহুত ভাল জকৰ। আমি যে চাৰ্কাছত জকৰ আছিল সেইবিলাক চাই আমিও আমোদ পাই আছোঁ আৰু তেওঁ আমোদ লৈছে, ৰাইজেও আমোদ লৈছে। তেওঁ গম পোৱা নাই তেওঁ কি হৈ আছে, মানুহজনৰ আচলতে কি হৈছে। এই কংগ্ৰেছৰ মানুহবিলাকে হয় তেওঁক বলিয়া বুলি ভাবিব, তাতে ৰাজীৱ ভৱন তেওঁ ভাড়া চাৰা দি ৰাজীৱ ভৱন চলাই থওঁ কৰে। এনেওতো তেওঁ বিজেপিতে জইন কৰিম বুলি কৈ আছে। এইবিলাক বকিলে তেওঁক দলৰ পৰা উলিয়াই দিব আৰু বিজেপিত অহা ৰাস্তাটো তেওঁ মুকলাই আছে। ইপিনে জিন্তু হাজৰিকাক আটক কৰাৰ পিছতে মূৰ পুলুকা মাৰিছে ভূপেন বৰাই। জিন্তু হাজৰিকা তেওঁৰ ব্যক্তিগত সচিব নহয় বুলি দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ। তেওঁ আছে গুৱাহাটীত আৰু যিজনক ধৰিছে বুলি কৈছে জিন্তু হাজৰিকা, আমাৰ এ পি চি চি ছেক্ৰেটেৰী। তেওঁৰ হাতত মই জনামতে পইচা নাছিলে। এজন এম আৰ এফ টায়াৰৰ মেনেজাৰ, তেওঁৰ হাতত পইচা আছিলে, তেওঁৰ গাড়ীত পইচা আছিলে। যাৰ পইচা তেওঁ হিচাপ দিব, হিচাপ দিব নোৱাৰিলে আইনগতভাৱে যি শাস্তি হ'ব।
একে সময়তে সাংবাদিকৰ প্ৰশ্নত জাঙৰ খাই উঠা ভূপেন বৰাই কয় পইচা কৰ পৰা আহিছে কিয় আহিছে তেওঁ হিচাপ দিব জিন্তু হাজৰিকাৰ পইচা থাকিব নালাগে নেকি মোৰ কি পইচা নাই নেকি বুলি সাংবাদিকক ওলোটাই প্ৰশ্ন উল্লেখযোগ্য যে লক্ষীমপুৰ থানাত সোধা পোছা কৰা হয় জিন্তু হাজৰিকাক আটকাধীন জিন্তু হাজৰিকা অসম প্ৰদেশ কংগ্ৰেছৰ সম্পাদক পদতো আছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পোহৰলৈ আহিল লক্ষীমপুৰৰ কংগ্ৰেছী নেতা জিন্তু হাজৰিকাৰ পৰা জব্দ হোৱা টকাৰ উৎস জানিব পৰা মতে টকাখিনি আছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাৰ ভাতৃ দীপেন বৰাৰ আটকাধীন মেহদী হাছান নামৰ এজনৰ জৰিয়তে এই সমুদায় ধন দিয়াৰ কথা আছিল প্ৰদেশ কংগ্ৰেছৰ সম্পাদক জিন্তু হাজৰিকাৰ হাতত মেহদী হাছানৰ গাড়ীখনতে এই ধন হস্তান্তৰ কৰাৰ সময়তে জব্দ কৰে ফ্লাইং স্কোৱাডে জিন্তু হাজৰিকা লক্ষীমপুৰ জিলা যুৱ কংগ্ৰেছৰ সভাপতি মৌচম লাহন সুৰেশ চেতিয়া লক্ষ্যনাথ নংটে আৰু মেহদী হাছানক ধৰি মুঠ পাঁচজনক আটক কৰা হৈছিল 5,81,000 টকাৰ সৈতে প্ৰতিশ্ৰুতিৰ বন্যাৰে ডিফু লোকসভা সমষ্টিত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ পাৰ্বত্য জিলাত শাসকীয় দলৰ অব্যাহত আছে হেলিকপ্টাৰৰ চমক ডিফু লোকসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থিত্ব লাভ কৰা অমৰ সিং পিছৰ হৈ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদীয় সমষ্টিৰ মহামায়াত চি এম তুলিৰাং ৰংহাঙে নিৰ্বাচনী প্ৰচাৰ চলায় অমৰ সিং পিছৌ বিপুল ভোটত জয়ী হ'ব বুলি মন্তব্য কৰে তুলিৰাং ৰংহাঙে আৰু এই সভাত বহু সংখ্যক লোকৰ উপস্থিতি দেখা গ'ল নৰেন্দ্ৰ মোদী দ্বিতীয়বাৰ কাৰণে প্ৰধানমন্ত্ৰী বনোৱা স্বাৰ্থত ৰাইজে ওলাই আহিছে আপোনালোকে দেখিছে প্ৰত্যেক সমষ্টিও বেলেগ বেলেগ ৰাজনীতি দলৰ ত্যাগ কৰি আমাৰ ভাৰতীয় জনতা পাৰ্টীলৈ যোগদান কৰিছে গতিকে ইয়াত মানুহে মিছা কথা ক'লে বেয়া পায় গতিকে কংগ্ৰেছ আৰু বেলেগ বেলেগ ৰাজনীতি দলে যে বহুতবাৰ মিছা কথা কয় নিৰ্বাচন আহিলে তেওঁলোকে গাঁৱলৈ আহে কিন্তু নিৰ্বাচন শেষ হোৱাৰ পিছত তেওঁলোকৰ গাঁৱলৈ নাহে গতিকে সেইবিলাকৰ গোটেইখিনি কথা গাঁৱৰ মানুহবিলাকৰ বুজি পায় বুজি পোৱাৰ কাৰণে ৰাইজে ওলাই আহিছে যে কাৰ্বি আংলং আৰু ডিমাচাও আৰু ৱেষ্ট কাৰ্বি আংলং ৰাইজে সিদ্ধান্ত লোৱা হৈ গ'ল যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কাৰ্বি আংলং আৰু ৱেষ্ট কাৰ্বি আংলং ডিমাচাও গোটেইখিনি মিলি 5,00,000কৈ অধিক ভোটত উপহাৰ দিব খবৰৰ ধাৰাবাহিকত আমি অক্ষুণ্ণ ৰাখিম কিন্তু পুনৰ সময় বাণিজ্যিক বিৰতিৰ